আমি আহক বোকালৈ মানে বৰ্তমান বোকা নাই বোকা আহি আছে বোকালৈ স্বাগতম জনাও বিখ্যাত ড্যান্সার দুই গৰাকী আহি যা ওয়াও ওয়াও মানে ইটো কেনে কোৱা ড্যান্স হ'ব মাড ডান্স বুলি কয় ইয়াত বোকা থাকিব মেবি তাত কৰিব লাগিব দুটাই ওয়াও দিকসুদা বোকা ড্যান্স হ'ব বোকা বোকা পেক তেলকৰ পৰা হৰাই আমি নতুন নতুন বস্তু এক্সপেক্ট কৰো So, as you expect, Koisu, Arukhemote, Aziki, but I tell you, Beleg Luya, he said. So, I'm excited, very much excited. All the best, both of you. Thank you. Wow. To Bolok, Bokar dance, so, Mane, Boka, Bokar dance, Fabisho. Aziz is there, Mane, Ovatoria, Holy, Bologo, yes, yes, eh, Holy Dinazi, Amize, Himaru, Bokamaru, Evilak Boka, Holy Dina Marahoi. Sto etia derino koru? Performance jao karoti shirt pehen ke aaya cycle lon rani karoti shirt pehen ke aaya cycle lon laga ke phone bata de sabko bach ke rahiyo pagal billi se chandigarh se ya delhi se tane charo khane chit kar degi tere purje phit kar degi tat kar degi tere daav se bada ke peech palat kar degi chit kar degi chit kar degi aisi baat hai कल से इसकी भी उतारनी पड़ेगी वो जोर पटक जाएगी तने चारों खाने चित कर देगी तेरे पुर्जे फिट कर देगी लट कर देगी तेरे दांव से बढ़ के पेच पलट कर देगी चित कर देगी चित कर देगी ऐसी धाकड़ है धाकड़ है ऐसी धाकड़ है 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 ऐसी धाकड़ है धाकड़ है মানে একদম বুক ধপধপনি উঠি আছিল মোৰ কাৰণ ইমানে বেছি পিছল যদি আপুনি টিভিত সোমাই আহিব পাৰিলেহেঁতেন আপোনাক মই আনি পিনে দেখালোহেঁতেন ইয়াত মানে ইয়াত মানে খোজ দিয়াটোও মুস্কিল আৰু ইহঁতে ডেন্স কৰিছে ডেন্স এতিয়া মই ডাইৰেক্টলি কৈছোঁ ৰূপালী বাইদেউৰ ওচৰলৈ আপোনাৰ এইটো প্ৰথম তো দিছ ইজ পৰিচয় ছিজন টু য'ত নৰ্মেল ডেন্স নহয় ইমান পিছল বোকাত ডেন্স হয় কি ক'ব কি নাম তোমাৰ Gaglina. Gaglina. Gaglina, you are awesome actually. Ekdam moi dekhi moi Dikshudak hai koi aso. Dikshudak ki kori aso tai. Gat mane heri hardi ase na nai tumar. Iman excellent dance moi hosa koi live ketiyo dekha nai. TV dene reality shows blog sai thako. Aru edore live sabo pai actually moi bahut beshi khuki. Thank you so much. Thank you. Aru logote Manalisha. তুমিও খুব ধুনীয়া নাচিছা বিৰাট ভাল লাগিছে আৰু সকলোকে ভাল লাগিছে বেছি তুমি ইমান ছাপৰ্ট কৰিছা তোমালোকৰ যুগলবন্দী সঁচাই বহুত ভাল লাগিছে চাই ধন্যবাদ তোমাৰো ভৱিষ্যত ভাল হওক আগুৱাই যোৱা আৰু কষ্ট কৰা যাতে ধন্যবাদ ৰূপালী মেম আৰু এইবাৰ বিভৰ ভাই হাঁহি আছে একো বুজি বুজি পোৱা নাই চাগে অসমীয়া সেইকাৰণে হাঁহি আছে একবাৰ কেমেৰা বিভৰ ভাইৰ ওচৰলৈ নিলেই হ'ল হাঁহি আছে চাওক একো বুজি পোৱা নাই আৰু মই কি কৈ আছোঁ এইটো বুজি পোৱা নাই হাইয়ে আছে আৰু বিপৰ ভায়া আপ জাষ্ট ইয়ে বতায়ে কেচা লাগা মতলব বহুত আচ্ছা লাগা আপ দোনোনে জিছ তৰহ সে ষ্টাৰ্ট কিয়া আৰু ৱো জো গলতিয়াঁ হৰি থি ৱো হোতি হ্যাঁ ৱো কিছি কে ভি সাথ হো জাতি হ্যাঁ মতলব হম লোগোঁ কো কিতনি বাৰ হুৱা হ্যাঁ মই জব মই এক কনটেষ্টেন্ট থা তো মেৰা মাইক মেৰা সংগ পুৰা আচ্ছা যা ৰহা থা আৰু এণ্ড মে আকে একদম মাইক কি বেটৰী লো গৈ উচমেঁ কোই ভি কুছ ভি নি কৰ সকতা তো ইটছ ওকে কভি ভি ডিসাপয়েন্ট নি হোনা ৰোনা নি আপ ৰো ৰহে থে ইছলিয়ে মুঝে হাঁসি আ ৰহি থি লেকিন আপকা পারফরমেন্স ৱাজ লিট ইট ৱাজ আমেজিং সুপার্ব ইম্পেকেবল এণ্ড আপ দোনো আপনে আপনে জোন মে বেস্ট হো অর ইয়ে হম লোগো কে লিয়ে ডিফিকাল্ট হোনে ওয়ালা হ্যায় আই কুডন্ট টেক মাই আইজ অফ আপ লোগো কি পারফরমেন্স সে
beautiful, amazing, superb, mind-boggling, out of the world. Thank you so much.